মনোনয়ন দাখিলৰ পূৰ্বে শক্তিপীঠ কামাখ্যাত একনাথ শিন্দে মা কামাখ্যাৰ আশীষ ললে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কামাখ্যা ধামত আশীষ ললে পূৰণ হয় মনোকামনা শক্তিপীঠ নীলাচলৰ মা কামাখ্যা ধামলৈ আস্থা বাঢ়িছে দেশৰ ৰাজনৈতিক নেতাৰ আৰু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এইসকল ৰাজনৈতিক নেতাই মা কামাখ্যাত মূৰ দুৱাই মনস্থ কৰে ৰাজনৈতিক জয় আৰু সেই ধৰণে যেতিয়া নিৰ্বাচনী ফলাফল ঘোষণা হয় সেইসকল ৰাজনৈতিক নেতাই পুনৰবাৰ শক্তিপীঠ নীলাচলত মা কামাখ্যা ধামত মূৰ দুৱাবলৈ আহে নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে মা কামাখ্যা দৰ্শনৰ বাবে গুৱাহাটীত দলে বলি উপস্থিত হয় মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ শিন্দে পুৱতে নিশা তিনি বজাত বিশেষ বিমানযোগে গুৱাহাটীত উপস্থিত হয় একনাথ শিন্দেৰ পৰিয়ালসহ তেৰজনীয়া এটা দল মা কামাখ্যা কা দৰ্শন কে লিয়ে আয়ে হম লোগ অর কল দৰ্শন লেঙ্গে আশীর্বাদ লেঙ্গে তো ইসলিয়ে আপ আপ সব লোগো কো মে বহুত বহুত শুভকামনাই দেতা দ্বিতীয়বাৰৰ বাবে যাতে মহাৰাষ্ট্ৰ চৰকাৰৰ শাসনৰ গাদীত বহিব পাৰে তাৰ বাবে মা কামাখ্যাত পূজা অৰ্চনা আগবঢ়ায় একনাথ শিন্দে আজ কা दर्शन कार्यक्रम हुआ है बहुत ही खुशी है और आनंद भी है और पिछली बार भी कामाख्या देवी का दर्शन करने हम आए थे चुनाव से पहले भी सरकार बनाने से पहले और सरकार बनाने के बाद भी आए थे कामाख्या माँ का आशीर्वाद बहुत है और इसलिए इस बार भी कामाख्या माँ का आशीर्वाद लेके यहाँ पर जाएंगे ইয়াৰ পূৰ্বেও একনাথ শিন্দে ৰাজ্যখনৰ ৰাজনৈতিক পথ পৰিৱৰ্তনৰ সময়তো দৰ্শন কৰিছিল মা কামাখ্যা ধাম উল্লেখ্য যে শেহতীয়াকৈ হাৰিয়ানাৰ নৱনিযুক্ত মুখ্যমন্ত্ৰী নায়ব সিং সাইনীয়ে দৰ্শন কৰিছিল কামাখ্যা ধাম এয়া মাথোন দুগৰাকী ৰাজনৈতিকৰ শক্তিপীঠ কামাখ্যা দৰ্শনৰ উদাহৰণ ইয়াৰ উপৰিও পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুকে ধৰি প্ৰায় সকলো মুখ্যমন্ত্ৰী মন্ত্ৰীৰ সঘনে আহ যাহ চলে শক্তিপীঠ কামাখ্যা ধামত বিশেষকৈ নিৰ্বাচনৰ প্ৰাক্ষণত আৰু নিৰ্বাচনী জয়ৰ পিছত দৰ্শন কৰে শক্তিপীঠ মা কামাখ্যা ধাম আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা মালিকাৰ পৰা সবিতা শৰ্মাৰ সহযোগত বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট